हेलो गाइज, गुड मॉर्निंग। गुड मॉर्निंग माने इतना 11টা बजिले और मैं इतना ऊल्सो मा घर जबले मा घर मानने मा घर पर जा शिवसगर तक विवाह और बहुत दिन भिडिओ दिया ना भिडिओ दीपा ना आपन बेहद नपा और आगर निचिनक मरम दी थे आको भिडिओ दीम विडिओ आपन लोग देखा डेली पा डेली नौ एदिन पिछत हम पा আৰু এতিয়া যাব ওলাইছো মা ঘৰলৈ। আজি যাম মা ঘৰত থাকিম, তাৰ পিছত কাইলৈ যাম বিয়া ঘৰলৈ। এয়া মা ঘৰলৈ যাবলৈ ওলাই আছো, এতিয়া গৈ থাকোঁ, তাৰ পিছত আপোনালোকক লগ পাই আছো মা ঘৰত। এতিয়া ধেমাজি পালোহি আৰু মাহে মা আৰু ভণ্টি আহিছে বজাৰ কৰিবলৈ বোলে, ইয়াতে ৰৈ আছোঁ। আমাৰ টিকলি এজনী হাইকৈ দিয়া ধেমাজি টাউনতে ৰৈ আছো, মাহে আহিব এতিয়া ইয়াতে ৰৈ আছো। এতিয়া মাহঁতক লগ পালোঁ, এতিয়া আমি গৈ আছো বিশাল। এয়া মাহঁত এজনীয়ে একদম পুৰা চিপ খাই আছে, কথা ক'বলৈ নোৱাৰে মানে। এতিয়া বিশালত সোমামগৈ। এয়া মা ভন্টি লক্ষ্মী টমটমত আহি আছো। এতিয়া আমি বিশালত বজাৰ কৰি আছো, এই চেণ্ডেল ল'ব লৈছে মাহঁতে, বজাৰ কৰি লওঁ, তাৰপিছত আপোনালোকক লগ পাম। এতিয়া আমি বিশালত বজাৰ চজাৰ কৰি ইয়াত কিবা খাব আহিছোঁ, ইয়াতে কিবা এটা খাবলৈ আহিছোঁ। কি কি খাব জানো, মই অৰ্ডাৰটো দি থৈ আহোঁ। এনেকৈ কৈ দেখা দিম দেই, অলপ অলপ কি খাবি, কফি হ'ব নেকি? কফি নাই, কফি একাপ দিব দেই, এটা দিব তোমাৰ তাতে, আৰু পৰঠা এখন দিয়ক। তাৰপিছত আৰু তই কি খাবি, ম'ম' আছে জানো? ম'ম' চাওমিন হ'ব, হাফ প্লেট চাওমিন, চিকেন নে তাই মা বা খাব পৰঠা নে তাই কিবা মিঠাই, মানে প্লেট এক্সট্ৰা প্লেট এটা দিব দেই। তাৰপিছত বজাৰ চজাৰ কৰি মেলি আহিলোঁ, আহি আৰু ভিডিঅ' কৰিবলৈ নাপালোঁ, ইমান ভাগৰ লাগিলে। তাৰপিছত এতিয়া 7টামান বাজিলে, লিপষ্টিকটো ভালকৈ দেখাই দিয়া আকৌ, উঠি লোৱা আকৌ তেতিয়াহে দেখিবা, নহয় ভালকৈ বহা বহা আকৌ, এয়া লিপষ্টিক লৈ আছে। তাৰপিছত এতিয়া 7টামান বাজিলে, এনেই বহি আছোঁ, ভাবিলোঁ ভিডিঅ'টো আজি শেষ কৰি দিম, ইমানতে নকৰিবা আকৌ। আৰু মায়ে বনাই আছে গাহৰি মাংস, ব'লকচোন চাওঁগৈ কেনেকুৱা হৈছে, কি বনাই আছে। নহয় এয়া গাহৰি মাংস বনি আছে কিন্তু উতলা নাই, পানী দি থৈছে মায়ে। এয়া গাহৰি মাংস, মই বাৰু গাহৰি মাংস মানে কি হ'ল, মই অলপমান শকত হৈছোঁ কাৰণে ডায়েটত আছোঁ, গাহৰি মাংস খাম নেখাম ঠিক নাই, কিন্তু ঘৰত শুকান মাছ আছে, সেয়া খাব পাৰোঁ। আৰু এয়া অলপ উতলিছেগৈ আৰু, মাংস বনি আছে গাহৰি মাংস। আৰু আজি ভিডিঅ'টো ইমানতে সামৰি দিছোঁ, চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলত যদি কোনোবা নতুন আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু বহুত দিনৰ মূৰত ভিডিঅ' কৰিছোঁ, প্ৰায় এমাহমানেই হ'ল চাগে ভিডিঅ' নিদিয়া, কাৰণ ভিডিঅ' মানে অলপ গা চাবিলাক ভাল নাছিলে, সেইকাৰণে দিয়া নাছিলোঁ।
তাৰপিছত এতিয়া আহিছোঁ মা ঘৰৰ পৰা শিৱসাগৰলৈ বিয়া খাবলৈ। বিয়াৰ যি যি পাৰোঁ দেখাম। তাৰপিছত আৰু আজি ভিডিঅ'টো সামৰি দিছোঁ। গুড নাইট, বাই বাই।